দুই শিক্ষকৰ বিলৈ প্ৰতিবেদনৰ প্ৰথমে চাইলক এই দৃশ্যাৱলী দুটা পৃথক ঘটনা অপৰাধ কিন্তু একেই ছাত্ৰীৰ ওপৰত কুদৃষ্টি প্ৰথম দৃশ্য এএছচি বাজাৰৰ শনিবাৰে দুনি মজলীয়া বিদ্যালয়ত সৃষ্টি হ'ল এই উত্তপ্ত পৰিস্থিতিৰ ছাত্ৰীক যৌন নিৰ্যাতনৰ অভিযোগত বিদ্যালয়খনৰ এগৰাকী শিক্ষক হিৰণ্য চহৰীয়াৰ ওপৰত এইদৰে পৰিল গণপ্ৰহাৰ বিদ্যালয়ৰ পৰা চান্দুবিলৈ শিক্ষামূলক ভ্ৰমণৰ বাবে যোৱাৰ সময়ত নিৰ্জন স্থানত নিজৰেই দুই ছাত্ৰীক সুৰামত্ত অৱস্থাত অসৎকাৰ্য চৰিতাৰ্থ কৰে এই লম্পট শিক্ষকজনে আৰু ছাত্ৰী দুগৰাকীয়ে এই কথা অভিভাৱকক জনোৱাৰ পাছতেই এইদৰে উত্তপ্ত হৈ পৰিল বিদ্যালয় চৌহদ অভিভাৱক স্থানীয় লোকে মিলি অভিযুক্ত শিক্ষকক দিলে উত্তম মধ্যম অৱশেষত দৰং আৰক্ষীৰ উচ্চ পদস্থ বিষয়াৰ উপস্থিতিতহে নিয়ন্ত্ৰণলৈ আহে পৰিস্থিতি আনহাতে এই দৃশ্য লক্ষীমপুৰৰ তেলাহীৰ তেলীয়া পথাৰৰ ৰাইজৰ সন্মুখত আঁঠু লৈ ক্ষমা ভিক্ষা কৰি থকা এই লোকজন হৈছে 620 নম্বৰ তেলীয়া পথাৰ প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক দিব্যজ্যোতি নাথ কেইবাদিনো ধৰি কেইবাগৰাকীও কণমানি ছাত্ৰীক এই শিক্ষকজনে কৰি আহিছিল অশালীন আচৰণ অৱশেষত এই দুষ্কাৰ্য পোহৰলৈ অহাত ক্ষুব্ধ ৰাইজৰ আগত এইদৰেই আঁঠু কাঢ়ি ভুল স্বীকাৰ কৰিছে শিক্ষক দিব্যজ্যোতি নাথে মুকলিকৈ খুজিলে ক্ষমা ভিক্ষা এই বিপদত আপোনালোকৰ সকলোৰে চৰণত ধৰি মই ক্ষমা খুজিছো ভৱিষ্যতে কেতিয়াও এনেকুৱা ভুল মই নকৰোঁ একে সময়তে দুই শিক্ষকৰ এনে জঘন্য কাণ্ডই লজ্জানত কৰিছে সমগ্ৰ শিক্ষক সমাজকে ছিপাঝাৰৰ পৰা হেমচন্দন আৰু লক্ষীমপুৰৰ পৰা নীলপৱন সভাপণ্ডিতৰ ৰিপৰ্ট ND24 ND24 লাইভ কনচাৰ্ট 2022 24 ডিচেম্বৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ বিয়লি 3 বজাৰ পৰা নন ষ্টপ Collect your passes now.